हेलो ब्यूटीफुल पिपल की खबर सकलोरे মই মধুস্মিতাই স্বাগতম জনাইছো আমাৰ চেনেললৈ আজি ভিডিওটো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিব খুজিছিলো আৰু ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিম ভাবি থাকোতে এতিয়া সন্ধিয়া হৈ গল আৰু 7 বাজি গল সোণৰ মাত দেউতাই ফোনত কথা পাতি আছে এতিয়া মোৰ ভিডিও আৰম্ভ কৰা হোৱাই নাই ৰাতিপুৱা তেনেকৈ কিবা কিবি কাম কৰি থাকোতে ভিডিওটো আৰম্ভ কৰা নহল তাৰ পাছত ভাবিলো 3টা বজাৰ পৰা ভিডিওটো আৰম্ভ কৰিম তাৰ পাছত 3টা বজাত ধুনিয়াকৈ কেমেৰাটো লৈ লৈছো আৰু মোবাইলটো তাৰ পাছত আহি পালে বৰষুণ আৰু বৰষুণ আহিলে বাৰু ভিডিও কৰিব পাৰি তথাপি মানে সাউন্ডটো অলপ বেয়া হয় মানে পিছফালে কিবা এটা জেৰিয়া নিচিনা সাউন্ড হৈ থাকে ন তেনেকা ভাল নালাগে তাৰ পাছত বৰষুণ যোৱাৰলে ৰখি থাকিলো আৰু ৰৈ থাকোতে মোৰ আহি গল টোপনি তাৰ পাছত টোপনিৰ পৰা হাড় পালো মই 4:30 বজাত তাৰ পাছত বাৰু মই মুখ হাতখিনি ধুই কিনে ধুনিয়াকৈ ভিডিও কৰিম বুলি ভাবিছো আৰু অকমান ৰুমৰ ভিতৰত তেতিয়া আন্ধাৰ হৈ থাকে না তেতিয়া লাইটটো জ্বলাই ললো আৰু ধুনিয়াকৈ ভিডিও কৰিব আৰম্ভ কৰিম আৰু তাৰ পাছতে গল কাৰেণ্টটো আৰু সন্ধিয়া হ'ল আৰু এনেকৈ আৰু ভিডিও কৰা নহল তাৰ পাছত সন্ধিয়া নামঘৰত গলো এনেকৈ ইটো হিটো এতিয়া চাহটা খাই ভিডিওটো আৰম্ভ কৰিব ওলাইছো আৰু 7টা বাজি গল বাৰু যি নহওক এতিয়া আজি ভিডিওটো আমি আৰম্ভ কৰো আজি ভিডিওটোত মই আপোনালোকৰ লগত শেয়াৰ কৰিম দুটা ধুনিয়া বস্তু এটা হৈছে আনবক্সিং আৰু এটা হৈছে ৰেচিপি এতিয়া এটা ভাল খবৰো আছে প্ৰথমতে আনবক্সিং ভিডিওটো আৰম্ভ কৰো আনবক্সিং ভিডিও দেখুৱাব খুজিছো মোৰ মোবাইলটো এইটো কেমেৰাৰে ভিডিও কৰি আছো আৰু ভিডিওটো মই কৰি থৈছিলো মোবাইলটো আনাৰ দিনাই আৰু মোবাইলটো আনা 3 দিন মান হ'ল চাগে আৰু ৰেচিপিটো তাৰ 2 দিন মান পিছত বনাইছো মোবাইল আনাৰ কাৰণে আৰু ফুটিতে বনালো ৰেচিপিটো আৰু ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰো আৰু নাজানো এইটো ভিডিও আপোনালোকে কেতিয়ালে দেখা পায় মানে এডিট কৰোতে অলপ সময় লাগে তাৰ পাছত মই ইফালে এলেহুৱা মানুহ আৰু আপোনালোকে বাৰু ভিডিও কোৱালিটিটো আগৰ ভিডিওতকৈ এইটো ভিডিও কোৱালিটি বাৰু বেছি ভাল হৈছে নে কমেন্ট কৰি জনাবচোন আপোনালোকে নিজে গম পাব যেহেতু মই এতিয়া নতুন মোবাইলটোৰে ভিডিও কৰি আছো আৰু আগৰ মোবাইলটো দেখাইছো আগতেও বাৰু ইমান বেয়া হোৱা নাছিল এইটোৰে কৰিছিলো আপোনালোকে চাই ল'ব পাৰিব যে এইটো মোবাইলত কেনেকুৱা ভিডিও হয় সেইকাৰণে এই মোবাইলটো দেখুৱাব খুজিছো দেখুৱাৰ বাবে বিশেষ একো কাৰণ নাই আপোনালোকৰ সুবিধা হ'ব বুলি দেখুৱাইছো আৰু ৰেচিপিটো হৈছে পোলাও ৰেচিপি বহুত সহজভাৱে বনাইছো আৰু আপোনালোকে জানেই চাগে ভিডিওবোৰ যদি চাই মই বহুত ইজি ৰেচিপি শেয়াৰ কৰো আপোনালোকৰ লগত কাৰণ মই নিজে এটা ৰেচিপি নাজানো কেনেকৈ শেয়াৰ কৰিম কিন্তু বহুত ইজিকৈ বনাইছো পোলাওখিনি আপোনালোকে চাব পাৰিব এতিয়া আহকচোন এতিয়া মোবাইলটোৱে চাই ল'ব বলা এইটোৱে হৈছে মোৰ নতুন ফোন বহুত ভাল লাগিছে আৰু সকলোতকৈ ভাল লগা কথাটো হৈছে মেড ইন ইণ্ডিয়া আৰু ইয়াত কিবা কিবি লিখা আছে 4GB 128GB আৰু মোবাইলটোৰ এইবিলাক কিবা কিবি আছে আৰু চাই ল'ব আপোনালোকে যদি ইচ্ছা কৰে আৰু ওপৰ ফালে আছে কেমেৰা 48 মেগাপিক্সেল আৰু এয়া কেমেৰাৰ কোৱালিটি ফ্ৰণ্ট কেমেৰা বেটাৰী এইবিলাক চাই ল'ব পাৰে আপোনালোকে এইবোৰ হৈছে ডিম্পুবোৰৰ ভাষাত কুস্তি এইবিলাক কিবা কিবি লিখা আছে ইয়াতেও আৰু এইটো হৈছে পিনটো আৰু এইটো চাৰ্জাৰ আৰু এইডাল হৈছে হেডফোন আৰু চাৰ্জাৰডাল বহুত ধুনীয়া চাৰ্জাৰ হয় বহুত কম সময়ৰ ভিতৰত চাৰ্জ হয় হুক চাৰ্জাৰ আৰু এতিয়া দেখুৱাও আপোনালোকক আচল বস্তুটো এইটো হৈছে মোৰ নতুন মোবাইলটো এবাৰ খুলি চাইছিলোঁ বাৰু আকৌ আপোনালোকক দেখুৱাবৰ কাৰণে ধুনীয়াকৈ পেকেজিং কৰি থৈ দিছিলোঁ আকৌ আগৰ দৰে পিছফালখিনিও গ্লাছৰে হয় লিখি আছে একদম আৰু এইটো হৈছে মোৰ আগৰ মোবাইলটো এইটো গ্লাছখন ভাগিছে অকণমান বেছি ভঙা নাই বাৰু আৰু পুৰণি মোবাইলটো বাদ দি নতুন মোবাইলটো আকোৱালি ল'লোঁ আৰু
মোবাইলটো কেনেকুৱা লাগিছে আপোনালোকে জনাব কমেণ্ট কৰি আৰু এতিয়া আমি পোলাও ৰেচিপিটো চাওঁ বলক পোলাও বনাবৰ কাৰণে প্ৰথমতে মই কেইটামান কাবুলী বুট ভিজাই থৈ দিম তিয়াই থৈ দিম আৰু ইয়াত পানী দিলো আৰু চাউল লৈছো এই গিলাসটোৰে এগিলাস চাউল কেইটা অলপ সময় মই তিয়াই থৈ দিম চাউল কেইটা আধা ঘণ্টা মান সময় তিয়াই থলে হৈ যাব পনীৰ পোলাও বনাম সেই কাৰণে এতিয়া বনাম আকৌ পনীৰখিনিও ঘৰতে বনাম এতিয়া এই গাখীৰখিনি ইয়াত দিলো আৰু ঘৰৰ গাখীৰ দিছো এই কাপেৰে এইখিনি মানে যদি কিনা গাখীৰ দিয়া হয় পনীৰটো টাইট হয় সেই কাৰণে ঘৰুৱা গাখীৰ অকণমান দিব লাগে আৰু এয়া হৈছে দৈ ৰৈ যোৱা পানীখিনি আৰু দৈ ৰৈ যোৱা পানীৰেও পনীৰ বনাব পাৰি নেমু ৰস নহলে এনেকৈ বনাব পাৰি আৰু মই পনীৰ কেনেকৈ বনাই ইয়াৰ আগত মই ভিডিঅ' এটা বনাইছিলোঁ সেই কাৰণে এতিয়া আৰু দেখুৱাই নাথাকোঁ দেখুৱাই থাকিলে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব আপোনালোকে যদি চাব বিচাৰে তেতিয়াহ'লে লিংকটো ডেছক্ৰিপশ্যনত দি থৈ দিম আপোনালোকে চাব পাৰিব এয়া আমাৰ পনীৰ এইখিনি হৈ গৈছে এতিয়া পনীৰখিনি সৰু সৰুকৈ কাটি ললোঁ আৰু কেৰাহী এখন গেছত বহাই ইয়াত তেল দি দিছোঁ পনীৰখিনি এতিয়া ভাজি ল'ম ইয়াত বহুত বেছি নাভাজো অকণমান গোল্ডেন কালাৰ হ'লে ৰৈ থাকিম তাৰ পাছতে পনীৰখিনি উঠাই লম আৰু তেলখিনি আমাৰ ৰৈ গ'ল পনীৰে বেছি তেল মানে হেবজুব নকৰে এতিয়া এই তেলখিনিত মই পোলাওখিনি বনাব পাৰিম আৰু পোলাও বনাবৰ কাৰণে মই কি বস্তু ৰেডি কৰিছোঁ এতিয়া দেখুৱাম পনীৰ লৈছোঁ এইখিনি আৰু পিয়াজ লৈছোঁ 3টা আৰু লৈছোঁ এয়া মান ধনিয়া নিমখ অকণমান চেনি লৈছোঁ তেজপাত এইকেইটা জলকীয়া আৰু লৈছোঁ অকণমান মছলা জলকীয়া মানে বেলেগ নাই কিনে সৰু সৰু ল'ব লগা হ'ল আৰু এই কাবুলী বুটকেইটা মই বইল কৰি লৈ লৈছোঁ এয়া কিচমিচ আৰু বাদাম আৰু লৈছোঁ ঘি লাগিব আমাক 2 চামুচ 3 চামুচ মান এতিয়া গেছটো জ্বলাই আকৌ এই তেলখিনিৰ ওপৰতে ঘি দিছোঁ 3 চামুচ তাৰ পাছত এই পিয়াজখিনি ইয়াত দি দিলোঁ জলকীয়া কেইটাও দি দিছোঁ আৰু এই ধনিয়াখিনিও ইয়াত দি দিলোঁ মছলাখিনি দি দিলোঁ আৰু বুটকেইটাও দি দিছোঁ এতিয়া অলপ সময় ভালদৰে লৰাই ল'ম এতিয়া ইয়াত দিম পনীৰখিনি পনীৰখিনি এনেকৈ অলপ সময় ভালদৰে লাৰি থকাৰ পাছত এতিয়া ইয়াত চাউলখিনি দি দিম চাউলকেইটা মই ভালদৰে ধুই অলপ সময় এই পাত্ৰটোতে থৈ দিছিলোঁ পানীখিনি যাবৰ কাৰণে আৰু দি দিম কিচমিচ কেইটা আৰু বাদাম আৰু ইয়াত পানী দিব লাগিব এই চাউল লোৱা গিলাসটোৰে এগিলাস আৰু অলপ দিব লাগিব নিমখ আৰু চেনিখিনিও ইয়াত দি দিলোঁ আৰু পানী এগিলাসতকৈ অকণমান কম এবাৰ দি দিছোঁ এতিয়া এইখিনি 10 মিনিট 15 মিনিটমান সময়ৰ কাৰণে ঢাকন দি থৈ দিম এয়া হৈ গ'ল আমাৰ পোলাও ৰেডি।
দেখিছেনে কিমান কম সময়ৰ ভিতৰতে হৈ গ'ল আমাৰ পনীৰ পোলাও ৰেডি আৰু এতিয়া এইখিনি টেষ্ট কৰি চাব লাগিব কেনেকুৱা হৈছে আৰু এয়া সকলোকে দিবৰ কাৰণে মই ৰেডি কৰিলোঁ আৰু মই অকমান টেষ্ট কৰি চালোঁ ৱাও বহুত ধুনীয়া হৈছে মোৰ বাৰু খাই ভালে লাগিছে এতিয়া ধুনক হলো কেনেকুৱা হৈছে ও ধুন কেনেকুৱা লাগিছে বঢ়িয়া ধুনীয়া নে মজা আশা কৰোঁ আপোনালোকে এনেদৰে পোলাও একেবাৰে সহজভাৱে বনাই চাব বেলেগ ভিডিঅ'বোৰো চাব মই বহুত ইজি ৰেচিপিয়ে শ্বেয়াৰ কৰোঁ আশা কৰোঁ সকলোবোৰ ভিডিঅ' চাব আপোনালোকে এনেকৈ পোলাও সোৱাদ লৈ চাব ইজি হয়নে নহয় জনাবচোন কমেণ্ট কৰি কিমান ইজিকৈ বনাইছোঁ আৰু এতিয়া আছে ভাল খবৰটো আৰু ভাল খবৰটো কি জানে অসমত ফাৰ্ষ্ট ব্লগিং চেনেল যিটোৱে 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিছে বহুতেই ভাল খবৰ আৰু মোৰ ফালৰ পৰা ডিম্পু বৰুৱাকো বহুত বহুত শুভকামনা থাকিল তেখেত যাতে আৰু আগুৱাই যায় আৰু আমাকো নতুন নতুন ঠাইবোৰ চোৱাৰ সুবিধাকণ দি যায় আজিৰ ভিডিঅ'টো এইখিনিয়ে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেন্তে নিশ্চয় ছাবস্ক্ৰাইব কৰিলে নহ'ব ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনাৰ মোবাইলত সোনকালে যায় তেতিয়ালৈ বাই বাই